Hello students, today I am going to discuss a lesson from your English textbook. The name of the lesson is Long Walk to Freedom by Nelson Mandela. Tumalko aji moi class 10 or tumalko textbook khono jitu Long Walk to Freedom buli jitu path ase hetu bikhoye alochona koribo ulaisu. Long Walk to Freedom, it is a chapter from the autobiography written by Nelson Mandela. এতিয়া এই পাঠটি হৈছে নেলসন মেন্ডেলাই লিখা তেখেতৰ আত্মজীৱনীখন সেইখনৰ নাম হৈছে লং ৱক টু ফ্ৰিডম আৰু তাৰ পৰা এটা অধ্যায় ইয়াতে তোমালোকক তুলি দিছে এতিয়া হোৱাট ইজ অটোবায়োগ্ৰাফি আত্মজীৱনী মানে কি বুজা এন অটোবায়োগ্ৰাফি ইজ দ্য লাইফ ষ্টৰি অফ আ পাৰ্চন ৰিটেন বাই দ্য পাৰ্চন হিমছেল্ফ তাৰমানে যদি এজন ব্যক্তিয়ে অটোবায়োগ্ৰাফি আত্মজীৱনী বস্তুটো এইটো হৈছে যেতিয়া নেকি এজন ব্যক্তিয়ে তেওঁৰ জীৱনৰ বৃত্তান্ত নিজেই লিখে সেইটো কোৱা হয় আত্মজীৱনী তেনেকুৱা অটোবায়োগ্ৰাফিৰ নাম তোমালোকে জানানে তোমালোকে চিন্তা কৰিবাচোন কি কি জানা বা কি কি পঢ়িছা আজি বাৰু মই তোমালোকক এখন তেখেতৰ যিখন অটোবায়োগ্ৰাফি লং ৱক টু ফ্ৰিডম তাৰে অসমীয়া অনুবাদ যিখন গ্ৰন্থ এখন এখন অনুবাদ কৰিছে প্ৰদান শইকীয়া চোৱা লং ৱক টু ফ্ৰিডম নেলসন মেণ্ডেলাৰ আত্মজীৱনী এইখন অসমীয়া অনুবাদ গ্ৰন্থ অসমীয়া অনুবাদ মূল কিতাপখন ইংৰাজীত লিখা আছিলে আৰু এইখন তোমালোকে যদি এই বন্ধত এই সুযোগতে পঢ়িবলৈ পোৱা সংগ্ৰহ কৰিবা কৰিলে তোমালোকে গোটেই বস্তুখিনি বেছি ক্লিয়াৰকৈ বুজিবলৈ পাবা আৰু কিতাপখনৰ মূল্য ইয়াতে দিয়া আছে চাবা দেখা পাইছা ইয়াতে গ্ৰন্থখনত তোমালোকৰ কিতাপৰ যিটো অধ্যায় ইয়াতে দিয়া হৈছে সেইটো একেবাৰে শেষৰ অধ্যায় এটা দিয়া হৈছে 115 নং অধ্যায়টো দিয়া হৈছে আৰু ইয়াতে তেওঁ কিতাপখনৰ পিছফালে কিছু ফটো ইয়াতে দেখুওৱা হৈছে এজন হ'ল নেলসন মেণ্ডেলা দেখা পাইছা এয়া কিছু ফটো দিয়া হৈছে চোৱা টনি ব্লেয়াৰৰ সৈতে এয়া মাৰ্গাৰেট থেচাৰৰ সৈতে আৰু এয়া কাৰাগাৰত মেণ্ডেলা মেণ্ডেলা নেলসন মেণ্ডেলা হেড টু স্পেণ্ড 30 ইয়াৰ্ছ টু হেড টু স্পেণ্ড 30 ইয়াৰ্ছ ইন প্ৰিজন তেওঁ 30 বছৰ কাল জেলত কাৰাগাৰত কটাবলগীয়া হৈছিল এতিয়া কাৰাগাৰত কিয় কটাব লগা হৈছিল এই পাঠটোত দিয়া আছে তেওঁ এটা ধাৰণা বহু বছৰ ধৰি থকা প্ৰচলিত ধাৰণা এটাৰ বিৰুদ্ধে তেওঁ সংগ্ৰাম কৰিছিলে এয়া কাৰাগাৰৰ চৌহদ কাৰাগাৰৰ মেণ্ডেলাৰ চেলটো তাৰমানে যিটো কোঠাত তেখেত আছিলে সেইটো দেখুৱাইছে ইয়াতে এয়া তেওঁৰ পত্নী আৰু এয়া ফিডেল কাষ্ট্ৰোৰ সৈতে বন্ধতে এই সুযোগতে কিতাপখন সংগ্ৰহ কৰিব পাৰিলে তোমালোকে পঢ়িবা তেতিয়া গোটেই বস্তুখিনি আৰু বেছি ভালদৰে বুজিব পাৰিবা এতিয়া মেণ্ডেলাই মই ক'লোঁ যে নেলসন মেণ্ডেলা হেড টু স্পেণ্ড 30 ইয়াৰ্ছ ইন প্ৰিজন কিহৰ কাৰণে তেওঁ 30 বছৰ কাল কটাবলগীয়া হৈছিল ইয়াতে তোমালোকৰ লেচনটোৰ আৰম্ভণিতে এটা ফাৰ্ষ্ট ৱৰ্ডটো দিছে এপাৰ্থাইড এতিয়া এপাৰ্থাইড শব্দটোৰ অৰ্থটো কি চোৱা দ্য চাউথ আফ্ৰিকান পলিচি অফ কিপিং পিপল অফ ডিফাৰেণ্ট ৰেচেছ ছেপাৰেট তাৰমানে এইটো আছিল এটা চাউথ আফ্ৰিকাৰ নীতি যিটো নেকি বিভিন্ন জাতিৰ লোকক পৃথকভাৱে পৃথকীকৰণ কৰা হৈছিল পৃথক কৰা হৈছিল অন দ্য বেচিছ অফ দ্য কালাৰ অফ দেয়াৰ স্কিন তাৰমানে তেওঁলোকৰ দেহৰ গাৰ বৰণ অনুযায়ী কি কৰা হৈছিল তেওঁলোকক পৃথক কৰা হৈছিল আৰু সেই ব্যৱস্থাটোক কি বুলি কোৱা হয় এপাৰ্থাইড আৰু এই এপাৰ্থাইড ব্যৱস্থাটোৰ জৰিয়তে দ্বাৰা এইটো ইট ৱাজ আ পলিটিকেলি ইম্প'জ ছিষ্টেম তাৰমানে এইটো এটা ৰাজনৈতিকভাৱে বলৱৎ কৰা ব্যৱস্থা আছিল চাউথ আফ্ৰিকাত আৰু যিটোৰ দ্বাৰা কি কৰা হৈছিলে তাতে বাস কৰা কৃষ্ণাংগ ব্যক্তিসকল দ্য ব্লেকছ
তেওঁলোকে বিভিন্ন অমানৱীয় অত্যাচাৰৰ সন্মুখীন হ'ব লগা হৈছিল কাৰ হাতত হোৱাইট শ্বেতাংগসকলৰ হাতত যিদৰে আমাৰ ভাৰতবৰ্ষত কি হৈছিলে ব্ৰিটিছসকলে বহু বছৰ ধৰি ইয়াতে কি কৰিছিলে শাসন কৰিলে হয়নে আৰু আমি কি হৈছিলে 1947 চনৰ 15 আগষ্টত বিভিন্ন বহু লোকৰ ত্যাগ কষ্টৰ জৰিয়ত আমি কি কৰিছিলোঁ ভাৰতবৰ্ষই সেই ৰাজত্বৰ পৰা স্বাধীনতা লাভ কৰিছিলোঁ ঠিক তেনেদৰে ছাউথ আফ্ৰিকাতো ব্ৰিটিছসকলে বহু কাল ধৰি তাতে শাসন কৰিছিলে আৰু শাসন কৰা তাতে থকা ছাউথ আফ্ৰিকাত বাস কৰা যিসকল স্থানীয় কৃষ্ণাংগ লোক আছিল তেওঁলোকে এই শ্বেতাংগসকলৰ হাতত যথেষ্ট অমানৱীয় অত্যাচাৰৰ সন্মুখীন হ'ব লগা হৈছিল তেওঁলোক বিভিন্ন মানে মানুহ হিচাপে জীয়াই থাকিবলৈ যিখিনি ন্যূনতম সা সুবিধাৰ প্ৰয়োজন সেইখিনিৰ পৰাও বঞ্চিত হৈছিল এতিয়া এপাৰ্থাইড বস্তুটো হৈছে দেহৰ বৰ্ণ বৈষম্য এটা শব্দত ক'বলৈ গ'লে তাৰমানে দেহৰ বৰণৰ গাৰ ৰঙৰ ওপৰত ভিত্তি কৰি কৰা বৈষম্য সেই বস্তুটো অৱশ্যে আমাৰ ইয়াতে নাই আমাৰ ইণ্ডিয়াত কি এটা আছিলে জাতি বৈষম্য বা আমাৰ কাষ্ট ছিষ্টেম যিটো আছে কাষ্ট ছিষ্টেমটো কিন্তু সেইটো আমাৰ ৰাজনৈতিকভাৱে কালাৰ্ড মানে হ'ল যিসকলৰ কাৰোবাৰ ধৰা মাক কৃষ্ণাংগ দেউতাক শ্বেতাংগ বা দেউতাক কৃষ্ণাংগ মাক শ্বেতাংগ তেনেকুৱা মানুহৰ সন্তানবিলাকক কালাৰ্ডছ বুলি কোৱা হয় তেনেকুৱা ব্যক্তি তাৰমানে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো লোক ৰাস্তালৈ ফূৰ্তি কৰিবলৈ ওলাই আহিছিলে আৰু তেওঁৰ
ইনগ্রেশন সেরেমনি তাৰমানে উদ্বোধনী অনুষ্ঠান যিদৰে আমাৰ যেনেকে আমাৰ ভাৰততো ভাৰতবৰ্ষত দেখিছা তোমালোকে যে এটা দলে জয়লাভ কৰাৰ পিছত শপত গ্ৰহণ অনুষ্ঠান হয় হয়নে অতি আনুষ্ঠানিকতাৰে সেই অনুষ্ঠানটো পতা হয় ঠিক তেনেকে ইনগ্রেশন সেরেমনিটো ইয়াতে নেলসন ম্যান্ডেলার তেওঁ উদ্বোধনী অনুষ্ঠান জয়লাভ করার পিছত পতা হয়েছিল সেটো কত পতা হয়েছিল ইউনিয়ন বিল্ডিংস এম্পি থিয়েটার ইন প্রিটোরিয়া এটা এম্পি থিয়েটার শব্দটির অর্থটো হল সোয়া অ সার্কুলার অর ওভাল বিল্ডিং প্রোভাইডিং রোজ সিটস রাইজিং আউটওয়ার্ডস ফ্রম এন ওপেন স্পেস ইন দ্য মিডল এম্পি থিয়েটার মানে রঙ্গমঞ্চ এখন মঞ্চ মাজত খোলা আর চারিওফালে সিট আছে শারি শারি গোল বা কি ডিম্বাকৃতির সিট আছে মানে তোমালোক ছবিত দেখাই দিছো সিট আছে চারিওফালে মাজত খোলা তাতে তার মানে মিটিং হয় আর চারিওফালে মানুহে বহি চাব পাৰে মানে এটা ধাৰণা লৈ লোৱা তোমালোকে আমাৰ ষ্টেডিয়ামবিলাক যেনেকুৱা থাকে তেনেকুৱা চাৰ্কুলাৰ গোল বা অভেল আকৃতিৰ মানে ডিম্বাকৃতিৰ হ'ব পাৰে আৰু এইটো হোৱেৰ ডিড দ্য চেৰেমনি টেক প্লেচ ইট টুক প্লেচ ইন দ্য ইউনিয়ন বিল্ডিংছ এম্পি থিয়েটাৰ ইন প্ৰিটোৰিয়া এইটো এটা কুৱেশ্যন হ'ব পাৰে আৰু এটা কুৱেশ্যন হ'ব পাৰে হাউ মেনি ইয়াৰ্ছ ডিড নেলসন মেণ্ডেলা স্পেণ্ড ইন প্ৰিজন এইটো নেলসন মেণ্ডেলা স্পেণ্ড 30 years ইন প্ৰিজন আৰু এটা কুৱেশ্যন হ'ব পাৰে হোৱাট ডু ইউ মিন বাই এপাৰ্থাইড এতিয়া এপাৰ্থাইড বুলিলে কি বুজা কি লিখিবা যে এপাৰ্থাইড ইজ আ পলিটিকেল চিষ্টেম ডেট separates people according to their race tamane apartheid hoise eta enekua rajnoitik byabostha je niki manuho jatigoto bhabe prithok kore ekhini hol tumalokor prothom patur prothom khini bornona next page from here yapra it was 10th may here it is described about the ইনগ্রেশন চেরেমনি সিদিনা আসলে 10 মে'র দিন সেটা আসলে শপথ গ্রহণ অনুষ্ঠান উদ্বোধনী অনুষ্ঠান ফার্স্ট ব্ল্যাক প্রেসিডেন্ট হিসাবে যেদিনা শপথ লৈছিলে সিদিনার অনুষ্ঠান তার কিছুদিন আগরপরা হি হ্যাড বিন প্রেজেন্টলি বিসিসড বাই ডিগনিটারিজ এন্ড ওয়ার্ল্ড লিডার্স তার মানে বিসিসড মানে সারাউন্ডেড তার মানে বিভিন্ন বিশ্বর বিভিন্ন ব্যক্তি বিশিষ্ট ব্যক্তিবিলাক লগ ধরব আহিছে
glory and hope to the newborn liberty. তেও এটো ভাষণত কৈছে যে নতুন কৈ জন্ম লাভ কৰা যেটো স্বাধীনতা লিবার্টি মানে স্বাধীনতা ইনডিপেন্ডেন্স হেটুক আজি এখলৈ আহিছে আৰু আমি তেওঁলোকক কি কৰিবলৈ সুশ্ৰুষা কৰিবলৈ যে এনেকুৱা এটা সুযোগ পাইছোঁ এইটো দুৰ্লভ এইটো সদায় পোৱা নাযায় আজি ইমানবিলাক বিশ্বৰ বিভিন্ন ৰাষ্ট্ৰৰ লোক প্ৰতিনিধি হিচাপে ইয়ালৈ এই অনুষ্ঠানটো চাবলৈ আহিছে আৰু এনেকুৱা সুযোগ সদায় পোৱা নাযায় এইটো ৰেয়াৰ বুলি কৈছে মানে দুৰ্লভ আৰু আজি আমি ইমান দিনে আইনৰ আশ্ৰয়চ্যুত হৈ থকা আমি নিজৰ ভূমিতেই আমি কি পোৱা নাছিলোঁ আইনৰ দ্বাৰা ৰক্ষণাবেক্ষণ পোৱা নাছিলোঁ আৰু আজি আমি ইমান ডাঙৰ সুবিধা এটা লাভ কৰিছোঁ যে আমি আপোনালোকৰ আতিথ্য গ্ৰহণ কৰিব পাৰিছোঁ We thank all of our distinguished international leaders for having come to take possession with the people of our country of what is, after all, a common victory for justice, for peace, for human dignity. কৈছে যে তেওঁ গোটেই বিশিষ্ট যিবিলাক আন্তঃৰাষ্ট্ৰীয় যিবিলাক আলহী অতিথি তেওঁলোকৰ দেশলৈ আহিছিল তাৰমানে বিভিন্ন দেশৰ পৰা যিবিলাক লিডাৰ আহিছিল তেওঁলোকক তেওঁ ধন্যবাদ দিছিলে কিহৰ কাৰণে তেওঁলোক যে আমাৰ এই নিজৰ প্ৰাপ্য অধিকাৰ পোৱা আজি আমি নিজৰ অধিকাৰখিনি পাইছোঁ সাব্যস্ত কৰিছোঁ আৰু আমি সেই অনুষ্ঠানটোত তেওঁলোকে যে ভাগ ল'বলৈ আহিছে তাৰ বাবে আমি কি কৰিছোঁ তেওঁলোকক ধন্যবাদ দিছোঁ যিহেতু এইটো কেৱল আমাৰেই জয় নহয় আচলতে এইটো কি সমগ্ৰ মানৱ জাতিৰ জয় ইট ইজ আ কমন ভিক্ট্ৰি ফৰ জাষ্টিছ ন্যায়ৰ এটা সাধাৰণ কি হৈছে সকলোৰে জয় মানৱ জাতিৰ ভিক্ট্ৰি মানে জয় বিজয় ফৰ পিচ শান্তিৰ বাবে বা ফৰ হিউমেন ডিগনিটি বা মানৱ মৰ্যাদাৰ বাবে এইটো তাৰমানে অকল আমাৰেই জয় নহয় এইটো গোটেই মানৱ জাতিৰ জয় আৰু সেয়েহে তেওঁ গোটেই বিশ্বৰ বিভিন্ন যে ইণ্টাৰনেশ্যনেল লিডাৰবিলাক আহিছিল বিশিষ্ট নেতাবিলাক আহিছিল তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছে তালৈ অহাৰ বাবে ইয়াতেও এটা কুৱেশ্যন হয় হোৱাই ডিড নেলচন মেণ্ডেলা থেংক দ্য ইণ্টাৰনেশ্যনেল গেষ্ট ফৰ কিহৰ বাবে তেওঁ ধন্যবাদ জনাইছিলে নেক্সটখিনি চোৱা উই হেভ এট লাষ্ট এচিভড আৱাৰ পলিটিকেল এমানচিপেশ্যন
We pledge ourselves to liberate all our people from the continuing bondage of poverty, deprivation, suffering, linger, gender and other discrimination. কৈছে যে আমি অবশেষত আমাৰ যিটো পলিটিকেল ইমানচিপেশ্যন মানে ফ্ৰীডম ফ্ৰম ৰেষ্ট্ৰিকশ্যন, আমি ৰাজনৈতিকভাৱে যিটো নেকি দাসত্ব ইমান দিনে দাস হৈ আছিলোঁ তাৰ পৰা আমি মুক্তি পালোঁ। আৰু আজি আমি কি কৰিছোঁ, প্লেজ আৱাৰ ছেলভছ, আমি নিজে নিজে প্ৰতিশ্ৰুতিবদ্ধ হৈছোঁ যাতে আমাৰ গোটেই মানুহখিনিক আমি কিহৰ পৰা মুক্ত কৰিম, যিবিলাক ইমান দিনে চলি আছিল, আমি যে বন্দেজ মানে এইটো ষ্টেট অফ বিইং শ্লেভ, ইমান দিনে যে দাসত্ব, আমি দাস হৈ আছিলোঁ, কাৰোবাৰ দাস হৈ আছিলোঁ, হোৱাইটসকলৰ দাস হৈ আছিলোঁ, আৰু কি আছিলোঁ আমি, দাৰিদ্ৰতা বা ডিপ্ৰাইভেশ্যন মানে বঞ্চনা, এইবিলাক যে ভোগ কৰি আহিছিলোঁ, বা জেণ্ডাৰ, লিংগ বৈষম্য বা আন আন বৈষম্য, ডিস্ক্ৰিমিনেশ্যন মানে বৈষম্য, সেইবিলাকৰ পৰা আমাৰ মানুহবিলাকক আমি মুক্ত কৰিম বুলি আমি আজি প্ৰতিশ্ৰুতিবদ্ধ হৈছোঁ। নেভাৰ নেভাৰ এণ্ড নেভাৰ এগেইন শ্বেল ইট বি ডেট দিছ বিউটিফুল লেণ্ড উইল এগেইন এক্সপিৰিয়েঞ্চ দ্য অপাৰেশ্যন অফ ওৱান বাই ওৱান এনাদাৰ। কৈছে যে আৰু কেতিয়াও, আৰু কেতিয়াও এই সুন্দৰ ভূমিখনে যাতে ইজনে সিজনৰ হাতত অপাৰেশ্যন মানে হ'ল অত্যাচাৰ যাতে ভোগ কৰিবলগীয়া নহয়। দ্য চান শ্বেল নেভাৰ ছেট অন চ' গ্লৰিয়াছ আ হিউমেন এচিভমেণ্ট, যে মানৱ জাতিৰ ইমান ডাঙৰ সাফল্যৰ যিটো সুৰুজ সেইটো যাতে কেতিয়াও অস্ত নাযায়। এতিয়া উদয়হে হৈছে এইটো মানৱ জাতিৰ বৃহৎ সাফল্যটো, আৰু এনেকুৱা নতুন ভাৱধাৰাৰে উদ্যমেৰে আমি আজি উঠি আহিছোঁ যাতে এই উদ্যম কেতিয়াও তাৰমানে স্তিমিত নহয়, অস্ত নাযায়, সেইটো বুজাইছে। লেট ফ্ৰীডম ৰেইন, গড ব্লেছ আফ্ৰিকা, যে এতিয়া কোনে শাসন কৰিব, স্বাধীনতাই শাসন কৰিব, যে ঈশ্বৰে ছাউথ আফ্ৰিকাৰ মংগল কৰক। ইয়াতে তোমালোকৰ ফাৰ্ষ্ট পাৰ্টটো শেষ হৈছে, আৰু ছেকেণ্ড পাৰ্টত মই বাকীখিনি আলোচনা কৰি দিম। থেংক ইউ।